এনাস এন্টারপ্রাইজ ইউটিউব চ্যানেললে স্বাগতম। আজি এটা নতুন আজি আকৌ এটা নতুন ভিডিও। আজির কথা, আজির যিটো টপিক, টপিকটো হৈছে কি, সরকারি চাকরি ভাল না বিজনেসটো ভাল। আজি কিন্তু তাৰে ওপৰত মই এই টপিকটো আনিছোঁ। টপিকটো অনা কাৰণ কিন্তু বহুত কিটা। এক নম্বৰ কথাটো হৈছে কি, চাকৰি চাকৰি কৰি মানুহ জীৱন শেষ কৰি দিয়ে। আগৰ আমাতকৈ যিটো আগৰ চাম আছিল সেইটো বাৰু গেলেং কৰি চাকৰি চাকৰি কৰি বিয়া বাৰু নাই নকৰলাক, খালি চাকৰি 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 আৰু মানে কি ব্যৱসায় চ্যৱসায় আৰু মাথা নামাৰিলাক, চাকৰি চাকৰিকে বহুত ল'ৰা গেল। মই আপোনালোকক এইখিনি কথা ক'লোঁ, মানে এইটো মানে কি এই জি পি দিনৰ পৰাই যি মানে এই যি মাষ্টাৰ চাকৰি কৰিছিল তেতিয়াৰ পৰাই মানে সেইকেইটা মোটামুটি গৈছে বুলি ক'ব পাৰি আৰু। মানে এশটাৰ নব্বৈটাই গৈছে, দহজনেই মানে অলপ লাইনত লাগিছিলে। যদি আপোনাৰ মাথাত একবাৰ কিবাকৈ চাকৰিটো সুমি গৈছে নহয়, চৰকাৰী চাকৰি, তাক কিন্তু মাথাৰ পৰা উলিয়াই অনাটো বিৰাট টান। বহুতকেইটা মানে এনেহান মানে আমাৰ চুপাতে উদাহৰণ আছে, চাকৰি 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 কৰি জীৱনটো শেষ কৰি দিলাক। না এতিয়া বিয়া কৰাবৰ বয়স, না এতিয়া নিজে কিবা এটা কৰিব পাৰে, মানে সেনেহান পৰিস্থিতিত আহি গৈছে। আজি মই যিটো মানে আপোনালোকক কথা ক'ব আহিছোঁ, যেনে ধৰক আজি এটা মানে কি আজি এটা মানে ইণ্টাৰভিউ গেল, মানে ড্ৰাইভাৰৰ ইণ্টাৰভিউ। চবে কিন্তু ড্ৰাইভাৰৰ কথা ঘৰত পঢ়ি গৈছে। প্ৰশ্নত আহিল কি, মানে কি জুবিনৰ ফাৰ্ষ্ট এলবাম কি, মিছাইল মেন কোনি, কি বুলি কয় আইৰণ মেন কোনি ভাৰত ভাৰতৰ, যোনে জানে সি লিখিলে। বহুতেতো ভাবি গৈছে যে ড্ৰাইভাৰৰ পৰীক্ষা যি কি বুলি কয় ড্ৰাইভাৰৰে কথা আহিব, কিন্তু আজি ড্ৰাইভাৰৰ আকৌ নাই। এতিয়া ষ্টীল মেন কি আইৰণ মেন কোনি ভাৰতবৰ্ষৰ, আপুনি ইউটিউবত চাৰ্চ মানে কি নেটত চাৰ্চ কৰিলেও নাপাই। মই আপোনালোকে এখিনি কথা ক'লোঁ, চাৰ্চ কৰি চাব নেটত। ড্ৰাইভাৰ এটা এতিয়া ষ্টীল মেন কদৰ কথা ভাবিব নেকি, কিন্তু মানে অলপ মানে সেনেহান কিছুমান কথা চবে ভাবি গৈছিল যি মানে নাই মই ড্ৰাইভাৰ পাৰোঁ পূৰা পাক্কা। আচলতে চৰকাৰী চাকৰিটো কপাল। আৰু ষ্টীল মেন হৈছে কোনো জানে না ভাৰতবৰ্ষৰ, সেইটো আপোনালোকে কিন্তু নেটত মাৰিলেও নাপায়। সেইটো হৈছে ৰতন টাটা ষ্টীল মেন। এহেনাহান কিছুমান কথা মানে কি জানে না, মানে আচলতে চাকৰিটো হৈছে এটা আচলতে মানে আমাৰ অসমীয়া ল'ৰাখিনি ভাবে কি পঢ়িলোঁ বহুত, যদি চৰকাৰী চাকৰিটো পাওঁ জীৱনত তাৰমানে চব পালাক আৰু, আৰু তাৰমানে জীৱনত পাব লাগে একো নাই। মানে এটা ফৰ্টগেট চাকৰিত দৰমহা কিমান দিব আপোনাৰ, খুব বেছি 20,000, 25,000, 30,000 টকা, মানে এটা ফৰ্টগেট চাকৰিত আপুনি শুন সোমোৱাৰ লগে লগে তাতকৈ বেছি এটা ফৰ্টগেট চাকৰি নাপায়। আৰু এতিয়াতো আৰু চাকৰি কৰি লাভেই নাই, কিয় লাভ নাই, পেঞ্চন নাই, চাকৰি যোৱাৰ লগে লগে আপুনি অলপ টকা পইচা পাব, 20 লাখমান টকা পাব, 20-25 লাখ টকা পাব, সেইখিনি আপোনাৰ ল'ৰা ছোৱালীক বিয়া দিয়াতে ঘৰ বান্ধাতে চেচ আপোনাৰ হাতত এটা জিৰ' এখিনি ইমান ডাঙৰ এটা জিৰ' বুঢ়া কালত। আগৰ মানুহখিনিৰ ভালেই আছিল পেঞ্চনটোতো, পেঞ্চনটো মানে কি সি মাহে মাহে পাইছিল। এতিয়া যদি মই আপোনালোকক ক'ব যাওঁ চাকৰিৰ মানে হেৰিটো উলিয়াই দিয়ক, মানে যিটো চাকৰি আপোনালোকে ব্ৰেইনত সুমে লৈছে যি চাকৰি কৰিম চাকৰি কৰিম, সেই বস্তুটো উলিয়াই দিয়ক। আপোনালোকে বিজনেছত অলপ ফ'কাছ দিয়ক। 20-25,000 টকা যি ফৰ্টগেট চাকৰি আল্লাহ এটা পায় নহয়, মোৰ নিচিনা এটা ব্যৱসায়ী, মোৰ নিচিনা মানে ময়েই কওঁ, মানে এইটো মই হেৰি কৰি কোনা আপোনালোকক, ময়ে কিস্তি দিওঁ বেংকত কিমান জানে না, 15-15-30 মোটামুটি 32,000 মান টকা মই মাহত কিস্তি দিওঁ। মানে কি হেৰি মানে লোনৰ কিস্তি দিওঁ 32,000 টকা মাহত, কিন্তু মই পিন্ধি আছোঁ কি জানে না, এই চেণ্ডেল 600 চেণ্ডেল এইচা তলা হৈ গৈছে। এই হৈছে কিন্তু এখনি হাৰিছে ব্যৱসায়ৰ কিন্তু মানে এটা মানে কি বুলি কওঁ আৰু ব্যৱসায় কাৰণে আপুনি ব্যৱসায় আচলতে বাদ দলা কথা আৰু তলা হৈ যাওঁ আৰু চেণ্ডেল, কিন্তু মই 32,000 টকাৰ কিস্তি মাৰি আছোঁ। ফটকৈ চাকৰি এটা কৰে কিন্তু আপুনি 32,000 টকা দৰমহা আৰু, মই একদম আপোনালোকক সঁচা কথা কৈছোঁ। মোৰে ভাইটি মই ৰেলৱে চাকৰি আপোনালোকৰ আগৰ ভিডিঅ' এটা দিয়া আছে, মই মোৰ ফাদাৰৰ চাকৰিটো মই পাইছিলোঁ ঘৰৰ বৰদাকা হিচাপে, মই নকৰিলোঁ, মই ভাইটিক মই বৰদাকা হিচাপত লিখি দিছোঁ, মই লিখি দিব লাগে তাৰমানে বৰদাকাটো যি তই কণ সেনেহান কথা গম পাইছি না।
এয়া মই কওঁ আপোনালোকক ব্যৱসায় কৰাৰ কাৰণে চেষ্টা কৰক আমাৰ অসমীয়া মানুহখিনি ব্যৱসায় কৰিব বিৰাট টান পায় কিয় টান পায় জানেনে আমাৰ অসমীয়া মানুহখিনি আকৃতিৰ ভিতৰতে মানে কি আগবস্থা থকা লাগে আকৃতিৰ ভিতৰত আগবস্থা থকা লাগিব ব্যৱসায় কৰি হ'লে ব্যৱসায়খন কিন্তু আকৃতিৰ ভিতৰত আগবস্থা থকা পোৱা নহয় আৰু মানে ব্যৱসায় কৰি থকা ল'ৰাটোৱে মানে কি ল'ৰাটোক ভয় খুৱাই দিয়ে হে ব্যৱসায় নকৰিবি বহুত লছ কিন্তু সি লাভৰ কথাটো নকৈ তাক যি মোৰ এই মাহত 1.5 লাখ টকা লাভাল বা মোৰ এই মাহত 1 লাখ টকা লাভাল বা মোৰ এই মাহত 50,000 টকা লাভাল সেইটো আপুনি কাৰো ব্যৱসায়ৰ মুখেদি এই এষাৰ কথা আপুনি শুনা নাপায় কিন্তু আপুনি ব্যৱসায়ৰ মুখেদি যি এই মাহত মোৰ লছ ব্যৱসায় লছটো চবতকৈ আগত আৰু যদিন দোকান থাকে ব্যৱসায় দাম বাঢ়িছে বুলিতো কাষ্টমাৰক আগে ক'ব যদিন দাম কমিছে মুঠেই নক ব্যৱসায়ৰ এইটো মানে একদম মই সেইকাৰণে আপোনালোকক কওঁ নদীত নামনাতে আপোনালোকে কি জানে না পেন খুলি লাংপান হ'ব আগে আপোনালোকে ব্যৱসায়ত নামি চাওক তাৰে পিছত আপোনালোকে গম পাব যি হয় ব্যৱসায় একচুৱেলি মানে কৰিব পাৰি মানে আমাৰ অসমীয়া ল'ৰাখিনি কেনা হৈছে জানে না ব্যৱসায় আৰম্ভই নকৰে বেলেগৰ কথা শুনি ভয় খাই যায় যদি আপুনি আৰম্ভই নকৰে তেতিয়াহ'লে কিং কৰি গম পাব ব্যৱসায়খন মানে কিং কৰি কৰিব মানে কিং কৰি গ্ৰ' কৰিব পাৰি মই আজি যিটো কথা ক'ব যাওঁ কথাটো হৈছে কি মোদীয়ে এটা কথা কৈছিল ফাৰ্ষ্ট যেতিয়া মোদী মানে হেৰি হয় মোদী কৈছিল কি নকৰি অৰ্থাৎ চাকৰিৰ লেনেবেলা নেকি দেনেবেলা বনো চাকৰি মানে নিজে লটো হ'ব নালাগে চাকৰি যাতে মই 10 জনক দিব পাৰোঁ সেই হোৱাৰ কাৰণে চেষ্টা কৰক ময়ো সেইটো কথাই আপোনালোকক কওঁ চাকৰি লোৱাৰ কাৰণে আপোনালোকে বিচাৰি ফুৰিব নালাগে চাকৰি যাতে আপোনালোকে দিব পাৰে সেইটো আপোনালোকে হজ চেষ্টা কৰক দুইজন ল'ৰা হ'লেওতো আপোনালোকে দিব পাৰিব তিনিজনে হ'লেওতো দিব পাৰিব সেই তিনিজনে আপোনাক মালিক বুলি মাতিব মই আপোনালোকৰ এইখিনি কথা খালি ট্ৰাই কৰক আমাৰ অসমীয়া ল'ৰাখিনি আগে ভয় খাই যায় বিজনেছ কৰিব এই লছ হ'ব ইমান পইচা লছ হ'ব মোৰ হ'ব কৰিব ভয় খোৱাৰ এতিয়া একো কথা নাই লাভ লছ চবতে থাকে অকলে যদি চাকৰি কৰিলে চাকৰিত আপুনি একমাহৰ মূৰত পাব 30,000 বা 25,000 বা 35,000 টকা দৰমহা ফটগেট চাকৰি তাতকৈ বেছি নাপায় তাৰপিছত ব্যৱসায় এটাই আগদিনতো 30,000 টকা পায় মাহৰ 1 তাৰিখেও তাত 30,000 টকা পায় আৰু মাহৰ লাষ্ট 28 তাৰিখেও সি 60,000 টকা পাব পাৰে ব্যৱসায়ৰ নান আৰু ব্যৱসায়ৰ মানুহৰ কোনোদিনে হাত খালী নহয় পইচা সদায় থাকে আৰু চাকৰি এল্লা মানুহ কি ৰখি থাকা দৰমহাটো হ'ব দৰমহাটো হ'ব আৰু আজিকালিতো পেঞ্চন চেঞ্চন নাই একোৱেই নাই আৰু তাৰে কাৰণে আপোনালোকে 7 লাখ 8 লাখ টকা দি এটা চাকৰি লওক সেই 7 লাখ 8 লাখ টকা দি আপুনি এখন ব্যৱসায় আৰম্ভ কৰক মই আপোনালোকক ক'লোঁ লাগে এটা LIC খুলিব আপোনাৰ সেই বুঢ়া কালত একেই হ'ব কথাটো চাকৰি কৰি যি 20 লাখ টকা পালে হয় আপুনি LICটোৰ পৰা 20 লাখ টকা পাব মাহে লাগে আপুনি 3,000 বা 4,000 কৰি জমা কৰা কৰক LIC লাগে এটাই খুলক একেই হ'ব কথাটো গম পাইছি না বুঢ়া কালত যাই থৈ সেই গতিটো এতিয়া চৰকাৰে চাকৰি কৰিলেও হে আৰু আপুনি নিজে কোম্পানী মানে প্ৰাইভেট কাম কৰিলেও সেয়ে তো এই কথাটো লাইক ভিডিঅ'টোতে আজি ইমানতে সমাপ্ত কৰোঁ লাইক কমেণ্ট শ্বেয়াৰ কৰিব